প্রেজ দ্য লর্ড। মই ধন্যবাদ জনাব বিচাৰিছোঁ পাষ্টৰ আশীষ আৰু গোটেই টীমক কি আমাক সুযোগ দিলে যাতে ৱেলকাম মিনিষ্ট্ৰিজ এই আৰাধনা প্ৰজেক্টত আমি যে ইনভল্ভ হ'ব পাৰিলোঁ তাকে বহুত বহুত ধন্যবাদ। এই গীতটি আৰাধনা আশীৰ্বাদৰ গীত হয়। বেষ্ট উইছ জনাওঁ ছিষ্টাৰ অংকুৰিতাক যিনি এই সুন্দৰকৈ গীতটো গাইছে আৰু এই গীতটো আমাক প্ৰভুক আৰাধনা কৰিবলৈ শিকাইছে, আমাক ঈশ্বৰ ওচৰলৈ আমাক আনিছে আৰু প্ৰভুৰ ফালে আমাক আকৰ্ষণ কৰিছে। সেইকাৰণে অল দ্য বেষ্ট টু দ্য হোল টীম, গোটেই টীমক মই সেইকাৰণে জনাওঁ যেন আপোনালোকে যি প্ৰজেক্ট কৰি আছে এইটোত ঈশ্বৰৰ আশীৰ্বাদ থাকক আৰু সুন্দৰকৈ এই গানটো যেন মানুহবিলাকক যেন বহুত আশীৰ্বাদ আনে আৰু ছিষ্টাৰ অংকিতা তেনেকৈ যেন আপুনি প্ৰভুৰ গীতবিলাক যেন গাই থাকে। চ' থেংক ইউ ওৱান্স এগেইন, গড ব্লেছ ইউ। সৰ্বপ্ৰথমে ঈশ্বৰজীক ধন্যবাদ দিওঁ আৰু ধন্যবাদ দিওঁ বিশেষকৈ পাষ্টৰ আশীষ আৰু তেওঁৰ যি আৰাধনা প্ৰজেক্টত আমাক জড়িত কৰিলে। ধন্যবাদ দিওঁ ছিষ্টাৰ অংকুৰিতা আৰু পাষ্টৰ আশীষক, তেওঁলোকে যি তেওঁলোকৰ মধুৰ কণ্ঠেৰে এই গীতটি তেওঁলোকে আশীৰ্বাদ কৰিলে আৰু বিশ্বাস কৰিলে যিদৰে এই গীতটো মোৰ ব্যক্তিগত জীৱনত আশীৰ্বাদ কৰিলে ঠিক সেইদৰে এই গীতটো আপোনালোকক সকলোকে আশীৰ্বাদ কৰিব বুলি বিশ্বাস কৰিলোঁ। সৰ্বপ্ৰথমে মই আমাৰ জীৱিত ত্ৰাণকৰ্তা প্ৰভু যীশুখ্ৰীষ্টক ধন্যবাদ জনাইছোঁ, বিশেষকৈ যি আৰাধনা প্ৰজেক্ট এই গীতত আমি অংশীদাৰ হ'ব পাৰিলোঁ, পাৰ্ট হ'ব পাৰিলোঁ। ঈশ্বৰে আশীৰ্বাদ কৰিলে, বিশেষকৈ পাষ্টাৰ আশীষৰ যোগেদি তেওঁ ধুনীয়া ধুনীয়া গীত কম্প'জ কৰিছে আৰু যি নতুন গীত আৰাধনা তেওঁ কম্প'জ কৰিছে এই গীতটিও বহুত ধুনীয়া হয়, বহুত চিম্পল হয় কিন্তু বহুত মিনিংফুল। ঈশ্বৰৰ গৌৰৱৰ অৰ্থে তেওঁ এই গীতটো লিখিলে আৰু আমাৰ ছিষ্টাৰ অংকুৰিতা আৰু পাষ্টাৰ আশীষ দুয়োগৰাকী মিলি তেওঁলোকে নিজৰ মধুৰ মাতেৰে এই গীতটিত কণ্ঠদান কৰিলে। তেওঁলোকক যেন ঈশ্বৰে অধিক আশীৰ্বাদ কৰক, আৰু অধিক ব্যৱহাৰ কৰক আৰু এই গীতটিৰ যোগেদি যাতে আমি সকলোৱে আশীৰ্বাদ পাম তেনে মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। সকলোকে ধন্যবাদ আৰু গড ব্লেছ ইউ।